ঊনৈছশ পঁয়সত্তৰ চনত তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত জাৰি কৰা জৰুৰীকালীন অৱস্থাৰ দৰে কলা অধ্যায়ৰ বিৰুদ্ধেও যুঁজি সহিষ্ণুতা আৰু অহিংসাৰ অমুক বাণীৰে দীপ্ত ভাৰতীয়সকলে গণতন্ত্ৰৰ প্ৰতি থকা দায়বদ্ধতাৰ উজ্জ্বল নিদৰ্শন প্ৰতিষ্ঠা কৰিছিল মহান ভাৰতীয় গণতন্ত্ৰৰ বিজয় ধ্বজা সম্প্ৰতি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সগৌৰৱে উৰিবলৈ ধৰিছে দেশবাসীয়ে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে তৃতীয় বাৰৰ বাবে নিৰ্বাচন কৰাটো ভাৰতীয় গণতন্ত্ৰৰ এক বিৰল পৰিঘটনা ঊনৈছশ পঁয়সত্তৰ চনত তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত জাৰি কৰা জৰুৰীকালীন অৱস্থাৰ দৰে কলা অধ্যায়ৰ বিৰুদ্ধেও যুঁজি সহিষ্ণুতা আৰু অহিংসাৰ অমুক বাণীৰে দীপ্ত ভাৰতীয়সকলে গণতন্ত্ৰৰ প্ৰতি থকা দায়বদ্ধতাৰ উজ্জ্বল নিদৰ্শন প্ৰতিষ্ঠা কৰিছিল মহান ভাৰতীয় গণতন্ত্ৰৰ বিজয় ধ্বজা সম্পত্তি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সগৌৰৱে উৰিবলৈ ধৰিছে দেশবাসীয়ে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে তৃতীয় বাৰৰ বাবে নিৰ্বাচন কৰাটো ভাৰতীয় গণতন্ত্ৰৰ এক বিৰল পৰিঘটনা ঊনৈছশ পঁয়সত্তৰ চনত তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত জাৰি কৰা জৰুৰীকালীন অৱস্থাৰ দৰে কলা অধ্যায়ৰ বিৰুদ্ধেও যুঁজি সহিষ্ণুতা আৰু অহিংসাৰ অমুক বাণীৰে দীপ্ত ভাৰতীয়সকলে গণতন্ত্ৰৰ প্ৰতি থকা দায়বদ্ধতাৰ উজ্জ্বল নিদৰ্শন প্ৰতিষ্ঠা কৰিছিল মহান ভাৰতীয় গণতন্ত্ৰৰ বিজয় ধ্বজা সম্প্ৰতি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সগৌৰৱে উৰিবলৈ ধৰিছে দেশবাসীয়ে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে তৃতীয়বাৰৰ বাবে নিৰ্বাচন কৰাটো ভাৰতীয় গণতন্ত্ৰৰ এক বিৰল পৰিঘটনা